नमस्कार बंधु बान्धवी आपे चाहिए शाही टेक्नोलॉजी यूट्यूब चैनल प्रतिदिन दर आज बहुत क्या गुरुत्वपूर्ण खबर यह भिडियो माध्यम से मैं अपने मजल लो भिडियो आपके सम्पूर्ण चाह और चेनेल जो नतुनक तेने चेनेल प्लीज सब्सक्राइब और सैडे थका बेल आइकन प्रेस कर दी जाते भिडिओं नोटिफिकेशन आपे सकते सोकाले पाए आसन आज भिडियो आरम्भ बहुत डाँगर और बहुत एट ब्रिक ब्रेकिंग न्यूज मुक्ति क्यों इतना कैसे पुराना टका जीदे नचले कॉग्रेसों तेनेदरे नचले एक कथा कटाक्ष कर मंत्री डॉक्टर हिमंत विश्व शर्मा और क्या से अं दस डिसेम्बर कोकराझार और चिरांग जिलार हबलगिया बीटीसी निर्वाचन आज प्रचार अभियान सामरणी पड़े नेडार आवेग तथा राज्य वित्त स्वास्थ्य शिक्षा और लोक निर्माण विभाग मंत्री डॉक्टर हिमंत विश्व शर्मा सोमवार कोकराझार जिलार गोमा और दुधमा विशाल निर्वाचन सभा अंशग्रहण करते गोसाईगर चराईबिल आठ किलोमीटर जोरा पदजात्रा अंशग्रहण कर निर्वाचन समावेश मंत्री डॉक्टर शर्मा यार बीटीसी दखल कर इतिम्य घोषणा कर आनक आज भोटग्रहण अनुषित हुआ ऊदालगुरी और बक्सा जिलार एक समष्टिर भितर बीजेपिये 15টা সমষ্টি দখল কৰিব বুলি তেওঁ দাবী কৰে। বিটিসি বিজেপিয়ে ক্ষমতালৈ অহাৰ এমাহৰ পৰা 45 দিনৰ ভিতৰত অবৈধ অস্ত্ৰ জব্দ কৰাৰ লগতে বিপিএফৰ কাৰ্যালয়ত বিটিসি সংগঠিত হোৱা প্ৰত্যেক ৰাজনৈতিক হত্যাৰ তদন্ত কৰিব বুলি প্ৰকাশ কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। কংগ্ৰেছৰ দলক পুৰণা টকা আৰু পৰ এম্বেছাডৰ লগত তুলনা কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। लगते कहे प्रधानमंत्री नरेन्द्र मोदी बंध कर दिया पुराना टकर दौरे इतना कॉग्रेस अवस्था पुराना टका जेनेदरे नचले कॉग्रेस तेनेदरे और भयंकर ब्रिक ब्रेकिंग निज़ एक मुक्ति क्यों इतना कैसे जबादी कृषक सक्षात्कार दिल्ली आरक्ष गृहबंदी कर अरविंद केजरीवालक लगते इतना कहा बर्तमान देश चलि कृषि आईनर विरोधी आंदोलन यह आईनर विरोधित कर आज भारत बंध घोषणा करते यार मजते आम आदमी पार्टिये अभियोग उत्थन करते सोमवार दिल्ली आरक्ष अरविंद केजरीवालक गृहबंदी कर रखी से और लगते उल्लेख से सोमवार सिंघु सीमान प्रतिबाद कृषक सक्षात्कार दिल्ली मुख्यमंत्रीगढ़ यार पीछते केजरीवालक गृहबंदी कर रखा अभियोग उत्थित कर आम आदमी पार्टिये क्या से संगठनटे अभियोग उत्थन कर गृह मंत्रालय आदेश मर्मे दिल्ली आरक्ष नगर निगम तीनगढ़ अध्यक्ष घर सम्मुखर मुख्य द्वार धना दी बहाय और तार पीछते बाधा दियार चल कर केजरीवाल घर सम्मुख बेरिकेड दियार जाते मुख्यमंत्रीगढ़ नारे लगते मुख्यमंत्रीगढ़ बाहर ऊल बहुत डाँगर और बहुत ब्रिक ब्रेकिंग न्यूज मुक्ति शिक्षार्थी क्यों इतना क्या डि वाई 365 यह गठरी तो प्रकाश पासे और हाईस्कुल शिक्षा परीक्षार समयसूची घोषणा कर समयसूची समूह दी दिया क्यों 14 फेब्रुवर 9 বজাৰ 12 বজালৈ आज इंगराजी और 16 फेब्रुवर आगबेला ऐच्छिक और 18 फेब्रुवर आज आगबेला समाज विज्ञान और तार पीछे एक बार 22 फेब्रुवर आगबेला साधारण गणित 23 फेब्रुवर आगबेला सुकुमार कला तार पास एक 25 फेब्रुवर आगबेला से साधारण विज्ञान 26 आगबेला से MIL इंगराजी और IL 28 फेब्रुवर आगबेला से हिंदी ऐच्छिक और आरबी 1 मार्च आगबेला मणिपुरी बड़ो मानसथाली और ऐच्छिक और 2 मार्च आगबेला से संस्कृत आरबी उच्च गणित ऐच्छिक अर्थात वह खबर तो किमान दूर सचा जो DY365 हाईस्कुल शिक्षा परीक्षार समयसूची घोषणा कर कितना यह खबर तो इतिम्य बहुते डांगर कथ ऊपर कि खबर तो सम्पूर्ण धुआ खबर और DY36 फल क्या एने हाईस्कुल शिक्षा परीक्षार समयसूची घोषणा कर ना मैं अपर भिडियो तो बनबा चेस्ा करूँ क्यों अपना विभ्रांत नपरे जाते कुरबृत्त DY365 लगे ये बतरी सम्प्रसार कर बहुत डाँगर और बहुत ब्रिक ब्रेकिंग न्यूज मुक्ति समूहराशी राइजर क्यों अह 12 डिसेम्बर आसुए कार विरोधी प्रतिबदे बंधर हूंकार दिए इतना कैसे से अं 12 डिसेम्बर कार विरुदे सब्यस्त कर आसुए और लगते इतना कैसे सदौ छ्र संथा आसुए अं 12 डिसेम्बर नागरिकत संशोधन आईन 2019 विरुदे राज्यजोरा प्रतिबाद सब्यस्त कर 12 डिसेम्बर आईन गृहत हर प्रथम बर्षपूर्ति दिन और लगते इतना कैसे तथा उत्तर पूर्वांचल तीव्र प्रतिबदर मजते जो 2019 11 डिसेम्बर राज्यसभा नागरिकत संशोधन विधेयक गृहत विधेयक 2019 9 डिसेम्बर और लोकसभा गृहत 12 डिसेम्बर राष्ट्रपति स्वर कर और इतना कैसे से कोविड-19 स्तिमित होते जो आसुए धरिए आन संगठने आईन प्रत्याहर दबी उत्थन करे अह 12 डिसेम्बर आसुए राज्य सको जिलाते गण संसार कार्यसूची रूपायण और परम्परागत लोकबाद्य बजाय प्रतिबाद सब्यस्त करते कैसे सरकार जो बस केवल यह विरोधी आईन जापि दिए नएते बर्बरताक निर्तन चलाए जनसाधारण आंदोलन ध्वस कर चेस्ा चलाए और कैसे प्रतिबदकार ऊपर आरक्षे गुली चालना स्कूलिया छात्रक धरी 5 जनक निरीह लोको निहत है
হয়। এই শহীদৰ পৰিয়ালে এতিয়াও ন্যায় বিচাৰি পোৱা নাই। আছে বহুত এটা ডাঙৰ আৰু বহুত এটা ব্ৰিক ব্ৰেকিং নিউজ এটা মুকলি হৈছে সমূহ অসমবাসী ৰাইজৰ বাবে, কিয়নো ইয়াত কৈছে যে শিক্ষক নিযুক্তিৰ দাবীত হাজাৰ হাজাৰ ৰাজ্যৰ কৰ্মচাৰী তীব্ৰ প্ৰতিবাদ, লগতে ধৰ্মঘট অহংকাৰ দিয়ে তেওঁলোকে। আৰু এই খবৰটো প্ৰকাশ পাইছে আজি 8 ডিচেম্বৰ 2020 তাৰিখে। লগতে ইয়াত কৈছে যে শিক্ষক নিযুক্তিৰ দাবীত কাজিৰঙা মডেল মহাবিদ্যালয় প্ৰতিবাদ, বৃহত্তৰ কাজিৰঙাবাসী ৰাইজৰ সহযোগত আৰু বোকাঘাট প্ৰাক্তন বিধায়ক জিতেন গগৈ প্ৰয়াসত 2010 চনতে প্ৰতিষ্ঠা লাভ কৰিছিল কাজিৰঙা উচ্চ শিক্ষাৰ প্ৰতিষ্ঠান কাজিৰঙা মহাবিদ্যালয়। বহুদিনীয়া অপেক্ষা অন্ত পেলাই শেহতীয়া কাজিৰঙাৰ মহাবিদ্যালয় কাজিৰঙা গৌৰৱ মডেল কলেজৰ হিচাপে চৰকাৰীকৰণৰ কৰা হয়। শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু বোকাঘাটৰ বিধায়ক তথা কৃষিমন্ত্ৰী অতুল বৰাই এই ক্ষেত্ৰত গ্ৰহণ কৰি লৈছিল বিশেষ উদ্যোগ। শিক্ষা প্ৰতিষ্ঠানৰ বাবে প্ৰয়োজনীয় হোৱা শিক্ষক শিক্ষয়িত্ৰী তথা কৰ্মচাৰী নিযুক্তিৰ বাবে মহাবিদ্যালয়খনৰ নৱনিযুক্ত অধ্যক্ষই বিজ্ঞাপন দিয়াৰ পাছতেই গোলাঘাট জিলা উপায়ুক্ত তথা ডিব্ৰুগড় বিশ্ববিদ্যালয় প্ৰতিনিধিৰ দ্বাৰা গঠিত সাক্ষাৎকাৰ পৰিষদে মহাবিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰী আৰু কৰ্মচাৰী নিৰ্বাচিত কৰিছে যদিও বৰ্তমানলৈকে নিযুক্তি দিয়া হোৱা নাই, যাৰ বাবে কাজিৰঙা মহাবিদ্যালয় পূৰ্বে ধৰা উচ্চতৰ শ্ৰেণীৰ পৰা স্নাতক শ্ৰেণীলৈকে এই কথা পাঠ গ্ৰহণ কৰি থকা 300+ ছাত্ৰ ছাত্ৰীয়ে শংকা আৰু উদ্বিগ্নতাৰ মাজত দিন অবাহিত কৰিবলগীয়া হৈছে। সোমবাৰে মহাবিদ্যালয়খনৰ সন্মুখত AYGCP আৰু কাজিৰঙা আঞ্চলিক কমিটিৰ উদ্যোগত তথা কাজিৰঙা মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ সহযোগত অৱস্থান ধৰ্মঘট কাৰ্যসূচী পালন কৰা হয়। শীঘ্ৰে উচ্চ শিক্ষা সঞ্চালকৰ এই ক্ষেত্ৰত প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনায় সংগঠনটোৱে। অতি ব্ৰিক ব্ৰেকিং নিউজ এটা মুকলি হৈছে সমূহ অসমবাসী ৰাইজৰ বাবে, কিয়নো ইয়াত কৈছে যে অখিল গগৈৰ মুক্তিৰ দাবীত পুনৰ সৰব হৈ দিছে জুবিন গাৰ্গ। লগতে কৈছে BJP চৰকাৰৰ বিৰুদ্ধে পুনৰ সোচ্চাৰ জুবিন গাৰ্গ, অহা 1 জানুৱাৰীৰ পৰা পুনৰ কা আন্দোলন কৰাৰ হুংকাৰ দিছে জুবিন গাৰ্গে। লগতে তেওঁ কয় যে ৰাজনৈতিক দলৰ হৈ গীত গাই লাভ নাই, বিতৰ্কহে হয় জুবিন গাৰ্গ। আৰু ইয়াত কোৱা হৈছে পুনৰবাৰ BJP চৰকাৰৰ বিৰুদ্ধে সোচ্চাৰ হ'ল জুবি দেখিবলৈ পোৱা গ'ল যুৱ প্ৰজন্মৰ হাতৰ জুবিন গাৰ্গ। জানুৱাৰীৰ পৰা BJP চৰকাৰ কা সমৰ্থন সমগ্ৰ দেশতে বলবৎ কৰাৰ সময়তে কাৰ বিৰুদ্ধে বৃহৎ গণ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিয়ে জুবিনে। লগতে ইয়াত কৈছে আজি সংবাদ মাধ্যমৰ আগত জুবিনে কয় যে ইতিমধ্যে চিন্তা চৰ্চা কৰিছোঁ কাৰ বিষয়টো, কাৰ কাৰণে আমাৰ মাজৰ বহু ল'ৰা শ্বহীদ হ'ল, কাৰ বিৰুদ্ধে দিন ৰাতি একাকাৰ কৰি যুদ্ধ কৰিলোঁ, ইমান সহজে এৰি নিদিওঁ, কাৰ যদি বলবৎ হয় আমি আকৌ ওলাই আহিম, প্ৰতিবাদ কৰি আছিলোঁ আৰু সদায় কাৰ বিৰুদ্ধে প্ৰতিবাদ কৰি যাম, যদি কৰোণাৰ কাৰণে জাজপথত অসুবিধা হয় তেন্তে বেলেগে বেলেগ পন্থা ল'ম, জুবিনে লগতে এই কথা হুংকাৰ দিয়ে। ইয়াত কোৱা হৈছে যে ইপিনে নতুনকৈ খোলা ৰাজনৈতিক দলৰ প্ৰসংগত উত্থাপিত জুবিন গাৰ্গে লগতে কয় নতুনকৈ ৰাজনৈতিক দলক খুলিছে কিন্তু ৰাইজে তেওঁলোকক কিমান বিশ্বাসত ল'ব সেয়া সময়ত গম পাব, আমাৰ দৰে ৰাজনীতি নোযোৱা মানুহ বহুত আছে, গতিকে গোটেইখিনি লগ কাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিম। আৰু অতি গুৰুত্বপূৰ্ণ কথাটো ইয়াত কৈছে যে আনহাতে সংবাদ মাধ্যমৰ জৰিয়তে অখিল গগৈৰ মুক্তি দিবলৈ পুনৰ দাবী কৰিলে জুবিন গাৰ্গে। তেওঁ কয় অখিল গগৈ বহুদিন জেলৰ ভিতৰত আছে, তেওঁক বাহিৰলৈ উলিয়াই দিলে ভাল হয়, তেওঁৰ মাজতে স্বাস্থ্যৰ অৱনতিও হৈছিল, গতিকে তেওঁ জেলৰ পৰা উলিয়াই আনিব পাৰিলে ভাল হয়। লগতে জুবিন গাৰ্গে কয় যে বিতৰ্কক মই ভাল নাপাওঁ, বিতৰ্কই মোক ভাল পায়। এই কথাটো অতি গুৰুত্বপূৰ্ণ আৰু বহুত এটা ভাল খবৰ মুকলি হৈছে সমূহ অসমবাসী ৰাইজৰ বাবে, কিয়নো ইয়াত কৈছে যে 21 অক্টোবৰৰ পৰা 23,200 জন পৰ্যটকৰ আগমন ঘটিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানলৈ। আৰু লগতে ইয়াত কৈছে যে কৰোণা ভাইৰাছ আৰু লকডাউনৰ বাবে আজি দীৰ্ঘদিন ধৰি বন্ধ হৈ থকা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত 21 অক্টোবৰ পৰ্যটকৰ বাবে মুকলি কৰি দিয়া হৈছিল। 21 অক্টোবৰ আৰম্ভ কৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 2020 পৰ্যন্ত পৰ্যবৰ্ষত বৰ্তমানলৈকে আগমন হোৱা পৰ্যটকৰ সংখ্যা হৈছে 23,200 জনলৈ বৃদ্ধি পাইছে। আৰু ইয়াত কোৱা হৈছে যে এই তথ্য প্ৰকাশ কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কৰ্তৃপক্ষই। তথ্যমতে এই সময়ছোৱাৰ ভিতৰত সংহিত ৰাজহ পৰিমাণ হৈছে 44,00,000 টকা। বিশ্ব কৰোণা ভয়াবহ ৰূপ ধাৰণ কৰাৰ পাছতে চৰকাৰী প্ৰটকল মানি ৰাষ্ট্ৰীয় উদ্যান পৰ্যটকৰ বাবে মুকলি কৰা সময়ত পৰ্যটকৰ সাহাৰি ক্ষেত্ৰত সন্দেহ অৱকাশ আছিল যদিও বৰ্তমান পৰ্যটকৰ সংখ্যা বৃদ্ধি পোৱাৰ আশাৰ সঞ্চাৰ পৰ্যটকৰ ক্ষেত্ৰৰ। লগতে ইয়াত কৈছে বন বিভাগৰ সূত্ৰমতে প্ৰতি পৰ্যটন বৰ্ষত কাজিৰঙালৈ 1.75 লাখ পৰ্যটকৰ আগমন হয়, কিন্তু এই পৰ্যটকৰ ধাৰা অক্ষুণ্ণ থাকিলে এই মাহৰ পৰ্যন্ত 1 লাখ পৰ্যটকৰ আশা কৰিব। বহুত এটা ডাঙৰ আৰু বহুত এটা ব্ৰিক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে, কিয়নো ইয়াত কৈছে মোৰ সমষ্টিত চকু দিছে BJP, এই কথা কটাক্ষ কৰে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই। লগতে ইয়াত কৈছে যে দিল্লীত আঁঠু লৈ অগপ শক্তিশালী হ'ব নোৱাৰে প্ৰফুল্ল কুমাৰ মহন্ত। অসম গণ পৰিষদৰ প্ৰাক্তন সভাপতি তথা প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত তাৎপৰ্যপূৰ্ণ মন্তব্য, এক সংবাদমেল মন্তব্য কৰি এই মহন্তই অভিযোগ কৰে যে তেওঁ বহমপুৰ বিধানসভা সমষ্টিৰ ওপৰত চকু দিছে BJPয়ে। কেৱল বহমপুৰ সমষ্টিয়েই নহয়, অসম গণ পৰিষদৰ দখল থকা সকলো সমষ্টিতে BJPয়ে চকু দিয়া অভিযোগ মহন্তৰ। আৰু ইয়াত কোৱা হৈছে যে উল্লেখযোগ্য যে গুৱাহাটীৰ এখন হোটেলত অনুষ্ঠিত সংবাদমেল মহন্তই আৰু কয় যে অগপবাদ দি BJPয়ে অসম চৰকাৰ গঠন কৰিব নোৱাৰে, বিগত বিধানসভা নিৰ্বাচন অগপ BPFৰ সহযোগিতা অবিহনে গঠন কৰিব পৰা নাছিল BJPয়ে চৰকাৰ। লগতে তেওঁ কৈছে যে এতিয়া তেওঁলোকে সকলো পাহৰি গৈছে, BJPয়ে সুবিধাবাদী চৰিত্ৰ লৈছে, দিল্লীত আঁঠু লৈ অগপ শক্তিশালী হ'ব নোৱাৰে, পুখুৰী আৰু ডাঙৰ মাছে মাছক গিলি কিনে পেলায়।
লগতে তেওঁ কয় যে আঁঠু দিল্লীত আঁঠু লৈ অকপ শক্তিশালী হ'ব নোৱাৰে। পুখুৰীত ডাঙৰ মাছে সৰু মাছক গিলি পেলায়। বিজেপিয়ে অসমৰ ৰাজনীতিৰ পৰা অকপক নিশ্চিহ্ন কৰিবলৈ চেষ্টা